হাই এভৰিৱান, আপোনাক সকলোকে বেক উইথ ক্ৰিটাশ্ৰীলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে এটা অতি সহজে ঘৰুৱা সামগ্ৰীৰে বনাব পৰা, তাৰোপৰি মিক্সি জাৰত বনাব পৰা এটা স্পঞ্জ কেকৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব। মই কেকটো কাটি দেখাইছোঁ। আপোনালোকে অনুমান কৰিব পাৰিছে এই কেকটো কিমান ছফ্ট হৈছে। তেন্তে কেকটো বনোৱা ষ্টাৰ্ট দিওঁ বলক। আজি কেকটো বনাবলৈ আমাক এইখিনি সামগ্ৰীৰ প্ৰয়োজন হ'ব, গতিকে আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে। প্ৰথমতে 4টাকৈ কণী মিক্সি জাৰটোত এটা এটাকৈ ভাঙি লৈছোঁ। মই ইয়াতে ইলাচি এচেঞ্চ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইলাচি গুড়ি কৰিও দিব পাৰে। এতিয়া মই মিক্সি জাৰটোতে চেনিখিনি ঢালি লৈছোঁ। চেনি মই এবাটিতকৈ অলপমান কম ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি মিঠা বেছিকৈ খায় এবাটি ফুলকৈও ল'ব পাৰে। কণী আৰু চেনিখিনি মই মিক্সি জাৰটোতে মিক্স কৰি ল'লোঁ। এতিয়া ডাঙৰ বাটি এটাত কেকৰ বেটাৰখিনি উলিয়াই ল'ব। আজি কেকটো বনাবলৈ মই 6 ইঞ্চৰ এলুমিনিয়াম মোল্ড এটা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ষ্টীল বা এলুমিনিয়ামৰ মোল্ড ব্যৱহাৰ কৰিব পাৰে। এতিয়া কেক টিনটো ভালকৈ তেল মুচি ল'ব যাতে কেকটো লাগি নধৰে। মই ইয়াতে ছিলিকন ব্ৰাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে হাতেৰেও অতি সহজে কৰিব পাৰে। এতিয়া মই কেক বেটাৰখিনি তেল এড কৰিছোঁ। আপোনালোকে এইখিনি পৰিমাণত যিকোনো ৰিফাইন অইল বা বাটাৰ ব্যৱহাৰ কৰিব পাৰে। এতিয়া আটাইখিনি মিক্স কৰিবলৈ মই এনেকৈ কটা চামুচ দুখন লৈ লৈছোঁ, যিহেতু সকলোৰে ঘৰত হেণ্ড ব্লেণ্ডাৰ নাথাকে। মন কৰিব, এই লিকুইড সামগ্ৰীখিনি আপুনি যিমানে ভালকৈ ফেটিব সিমানে কেকটো ছফ্ট হ'ব। এতিয়া মই ইয়াতে ময়দা এড কৰিছোঁ। আপোনালোকে দেখিবলৈ পাইছে মই ময়দা ফুল এবাটি লৈছোঁ। এতিয়া অলপ অলপকৈ ময়দাখিনি মিক্স কৰি যাব। ভিডিঅ'টোত মই দেখা দিয়াৰ দৰে এটা ডাইৰেকশ্যনতে ময়দাখিনি ফেটিব। ভিডিঅ'টোত দেখুওৱাৰ দৰে লাহে লাহে ময়দাখিনি মিক্স কৰি ল'ব। এতিয়া মই বাকী থকা ময়দাখিনি এড কৰি দিছোঁ। এতিয়া এইখিনিও ভালকৈ লাহে লাহে মিক্স কৰি ল'ব। শুকান সামগ্ৰীখিনি বেছিকৈ ফেটি থকাৰ প্ৰয়োজন নাই, কেৱল মিক্সহে কৰিব লাগে। ভিডিঅ'টোত দেখুওৱাৰ ধৰণে আপোনালোকে কৰি যাব। এতিয়া মই ইয়াতে মিল্ক পাউডাৰ এড কৰিছোঁ। মিল্ক পাউডাৰ আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে। মিল্ক পাউডাৰ মই ডাঙৰ চামুচেৰে 4 চামুচ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াতে বেকিং পাউডাৰ এড কৰিছোঁ। বেকিং পাউডাৰ মই চাহ চামুচেৰে 1 চামুচ লৈছোঁ। মন কৰিব মই বেকিং পাউডাৰহে লৈছোঁ, বেকিং চ'ডা লোৱাৰ ইয়াত প্ৰয়োজন নাই। এতিয়া মই ইয়াতে টেষ্টটো বেলেঞ্চ কৰিবলৈ অলপমান নিমখ লৈছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নল'লে কোনো কথা নাই। এতিয়া আটাইখিনি সামগ্ৰী ভালকৈ মিক্স কৰি ল'ব। ভিডিঅ'টো দেখুওৱা ধৰণে লাহে লাহে কেক বেটাৰখিনি মিক্স কৰি যাব। ভিডিঅ'টো দেখুওৱাৰ ধৰণে কেক বেটাৰখিনি মিহি আৰু ওপৰৰ পৰা পেলাই দিলেই ৰিবনডালৰ দৰে পৰি যোৱা হ'ব লাগিব। এতিয়া মই ইয়াতে ড্ৰাই ফ্ৰুটছ এড কৰিছোঁ। আপোনালোকে যিকোনো মন পচন্দৰ ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে। যদি কেক বেটাৰটো বেছি পনীয়া হয় আপোনালোকে প্ৰয়োজন অনুসৰি ইয়াতে ময়দা এড কৰিব পাৰে। ইয়াতে ড্ৰাই ফ্ৰুটছখিনি মিক্স কৰি লৈছোঁ। এতিয়া তেল লগাই থোৱা কেক মল্ডটোত শুকান ময়দা দি লৈছোঁ যাতে কেকটো হৈ যোৱাৰ পিছত অতি সহজে উলিয়াব পাৰোঁ। এতিয়া কেকৰ বেটাৰখিনি কেক মল্ডটোত ঢালি ল'ব। এতিয়া মন কৰিব কেক মল্ডটোত কেক বেটাৰখিনি আধালৈহে ফিল কৰিব আৰু আধা ফুলিবলৈ এৰি দিব। ওপৰত ডেক'ৰেশ্যনৰ কাৰণে মই অলপ ড্ৰাই ফ্ৰুটছ এড কৰিছোঁ। ড্ৰাই ফ্ৰুটছখিনি যাতে তললৈ নামি নাযায় তাৰ বাবে অলপ শুকান ময়দা ইয়াতে মিক্স কৰি ল'ব পাৰে। এতিয়া গোটেইখিনি ড্ৰাই ফ্ৰুটছ কেক বেটাৰখিনিৰ ওপৰত দি ল'ব। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও কোনো কথা নাই।
আজি মই এই কেকটো কুকাৰত বনাম। আপোনালোকে কেৰাহী বা চচপেনতো একেই পদ্ধতিৰে বনাব পাৰিব। প্ৰথমতে কুকাৰটো বহাই হাই ফ্লেমত 5 মিনিটৰ কাৰণে প্ৰিহিট কৰিব। কুকাৰটোৰ ভিতৰত অলপ নিমখ দি এটা ডাঙৰ বাতি দি ল'ব। বাতিটোৰ ওপৰতে কেকটো বেক কৰিব। এতিয়া ফ্লেমটো ল' কৰি কুকাৰটোৰ ভিতৰত কেকটো দি দিব। মন কৰিব কেক বেক কৰিবলৈ কুকাৰটোৰ ভিতৰৰ ৰবৰ আৰু চিটিটো খুলি থ'ব লাগে। আপোনালোকে মোৰ এই কুকাৰটো দেখি ভয় নাখাব। মই এই কুকাৰটোতে 600টাৰো ওপৰ কেক বেক কৰিছোঁ, সেইকাৰণে কালাৰটো চেঞ্জ হৈছে। প্ৰায় 45 মিনিটৰ পিছত মই এবাৰ চেক কৰিছোঁ, কেকটো নাই হোৱা। কেকটো বেক হ'বলৈ প্ৰায় 55 মিনিটৰ প্ৰয়োজন হ'ল। মন কৰিব ড্ৰাই ফ্ৰুটছখিনি দিয়াৰ পিছত কেক টিনটো টেপটেপাই নিদিব, নহ'লে গোটেইখিনি ড্ৰাই ফ্ৰুটছ ভিতৰলৈ সোমাই যাব। মোৰ সোমাই গৈছিল, সেইকাৰণে মই নতুনকৈ ড্ৰাই ফ্ৰুটছ এড কৰিব লগা হৈছে। কেকটো হোৱা যেন দেখিলে আপোনালোকে টুথপিক এডাল সোমাই চেক কৰিব পাৰে। টুথপিকডাল যদি ক্লিন হৈ আহে তেতিয়াহ'লে জানিব কেকটো ৰেডি হৈ গৈছে। এতিয়া ঠাণ্ডা হোৱাৰ পিছত কেকটো উলিয়াই লৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে কেকটো দেখিবলৈ কিমান ধুনীয়া হৈছে। মই ভিডিঅ'টো দেখুওৱা ধৰণে আপোনালোকে অতি সহজে কেকটো উলিয়াই ল'ব পাৰিব। গতিকে আপোনালোক সকলোৱে এই কেক ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল। আগলৈ এনেকুৱা ধৰণৰ ৰেচিপি পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি অল কৰি থ'ব। ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰি দিব। ভাল লাগিলে লাইক কৰি দিব। থেংক ইউ।